তোমার নামটো কোৱাচোন। এফালে এফালে চোৱা। অ'কে, চ' তোমাৰ দেউতাৰ নাম হিৰণ্য ৰয়। অ'কে, আৰু তোমাৰ কি বেমাৰ আছিলে ভাল পাইছা যে তুমি? কিবা শুনিছিলোঁ নাৰ্ভৰ বেমাৰ আছিলে তোমাৰ, তাৰপিছত তুমি খোজকাঢ়িব পৰা নাই, বহি থাকিব পৰা নাই, পুৰা হাত ভৰি একদম মানে হেৰি মানে হেৰি হৈ গৈছিলে, সেইবিলাক ভাল পাইছানে তুমি? এতিয়া দেখোন পুৰা ঠিক, একদম হাত ভৰি একদম ঠিক ঠাক দেখি আছোঁ দেখোন তোমাৰ। এতিয়া পুৰা কোন শ্ৰেণীত পঢ়ি আছা তুমি? ফাইভত ন? অঁ, লিখা পঢ়া ভালকৈ কৰি আছা তো ন? অঁ, ঠিকে আছে বাৰু, তো ভালেই হ'ল। তো তোমাৰ খবৰ পাই আহিলোঁ ইয়াতে, এইটো ভাল খাই ভাল পাইছা মই আগৰ পৰাই জানো, তথাপিও ৰেকৰ্ডিং কৰিছোঁ। এই বস্তুটো মানুহে চালে হয়তো নিজে বহুতে বুজি পাব পাৰিব যে এই প্ৰডাক্ট টিএনছ প্ৰডাক্ট ইউজ কৰি পেলাই যে এইবিলাক প্ৰব্লেম ভাল হয়, তো তেতিয়াহ'লে অট'মেটিকেলি টিএনছৰ প্ৰতি টিএনছৰ প্ৰডাক্টৰ প্ৰতি অলপ বিশ্বাস আহিব মানুহৰ। চ' কিবা ক'বা নেকি তুমি, কোৱাচোন, কিবা ক'ব বিচাৰা? নক'বা? ঠিক আছে, থেংক ইউ।